হয়, দুবছৰ পিছত বিজেপি চৰকাৰৰ গাঁৱৰ কথা মনত পৰিছে, গতিকে গাঁৱলৈ গ'লেতো বেয়া পোৱাৰ কোনো কথা নাই, কিন্তু বহুত পিছত টোপনিৰ পৰা সাৰ পালে তেখেতসকলে। চৰকাৰ দুবছৰ পাৰ হ'ল, এতিয়া থাৰ্ড ইয়াৰত ভৰি দিলে, এতিয়াহে তেখেতসকলে গাঁৱত যাব, গাঁৱৰ খবৰ ল'ব, বুজ ল'ব, আধা দিন পাৰ হ'ল তেখেতসকলৰ, যাওক গাঁৱলৈ। তো মোৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মোৰ এটা পৰামৰ্শ থাকিব যে তেখেতৰ মন্ত্ৰীসকল আৰু তেখেত নিজেও যদি যায় বা এম পিজসকল যদি যায়, তেখেতসকলে গাঁৱত গৈ খবৰ লওক যে গাঁৱৰ মানুহ কেনেকৈ চলি আছে। এম জি আণ্ডেগাৰ যি পইচা দিল্লীৰ পৰা আহে বহুত কম পৰিমাণে আমাৰ ষ্টেটে পাই আছে, আৰু সেই যিমানখিনি পইচা আছে যাতে পৰি আছে, জব কাৰ্ড হোল্ডাৰ্ছৰ কোনো কাম নাই, এশ দিনৰ কাম দিম বুলি যি প্ৰতিশ্ৰুতি চৰকাৰৰ আছে, এশ দিন নহয় বিছ দিনৰ কাম পোৱা নাই সেইসকল জব কাৰ্ড হোল্ডাৰ্ছ। মই মুখ্যমন্ত্ৰীসকলৰ আহ্বান থাকিল তেখেতে খবৰ লওক যে কোনো এখন জিলাত কোনো এখন গাঁৱত জব কাৰ্ড হোল্ডাৰে কাম কৰিছে নেকি, ৰাস্তা ঘাট বনাই আছে নেকি, পুখুৰী খান্দিছে নেকি, বা আৰু কিবা কাম কৰিছে নেকি। জব কাৰ্ড হোল্ডাৰ কোনো কাম কৰা নাই, এম জি আণ্ডেগাৰ পইচা পৰি আছে, সেই পইচাবিলাক কি হ'ব এই খবৰটো মুখ্যমন্ত্ৰী ডাঙৰীয়া লওক। দ্বিতীয় পৰামৰ্শ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মোৰ থাকিল যে তেখেতসকলে বহুত এতিয়াও দুখীয়া মানুহ, নিচলা মানুহ আছে যিসকলৰ নাম আপোনাৰ ঘৰৰ লিষ্টত নাম নাই, পি এম এৰ ঘৰৰ লিষ্টত সেইসকলৰ নাম নাই, পজা ঝুপৰিত সেইসকল বসবাস কৰি আছে, বা বহুত আছে দুখীয়া মানুহ, নিচলা মানুহ, তেখেতসকলৰ ঘৰৰ বেৰটো টিনৰ হোৱাৰ কাৰণে সেইসকলৰ লিষ্টৰ পৰা নাম কৰ্তন কৰিছে, অথচ সেইসকল দুখীয়া, নিচলা, একেবাৰে মগনীয়া তেনেকুৱা ধৰণৰ মানুহৰো ঘৰৰ বেৰটো মাত্ৰ টিনৰ বেৰ হোৱাৰ কাৰণে, 5,000 টকীয়া টিনৰ বেৰ হোৱাৰ কাৰণে এই ঘৰৰ পৰা সেইসকল বঞ্চিত হৈ আছে। এই লিষ্টবিলাক তেখেতসকলে কালেকশ্যন কৰি সেই মানুহবিলাকক ঘৰ দিয়াৰ ব্যৱস্থা কৰক। এতিয়াও বহুত মানুহ আছে যিসকলে অৰুণোদয়ৰ দুখীয়া মানুহে পইচা পোৱা নাই, বিজেপিৰ নেতা লিডাৰসকলৰ অঙহী বঙহীয়ে বহুত মানে ভাল মানুহেও পাইছে, কিন্তু দুখীয়া গৰীব মানুহে পোৱা নাই, সেই খবৰবিলাকো লওক। আৰু স্কুলবিলাকত যাওক, হয়তো স্কুলৰ কথা তেখেতে কৈছে, স্কুলত গ'লে নহ'ব, স্কুলত শিক্ষক আছে না নাই, তেখেতে ডেস্ক বেঞ্চৰ কথা কৈছে, মই কম ডেস্ক বেঞ্চ গছৰ তলত মাটিত বহিও পঢ়িব পাৰিব যদি শিক্ষক থাকে, গতিকে ডেস্ক বেঞ্চ আমাক লাগিব, সেইখিনিও খবৰ লওক। ইয়াতকৈ বেছি প্ৰায়ৰিটি তেখেতে দিয়ক যে প্ৰাইমাৰী স্কুলত 6টা ক্লাছ, 6টা ক্লাছত কেইজন শিক্ষক আছে, 6টা ক্লাছত 6জন শিক্ষকৰ প্ৰয়োজন, এটা ক্লাছত যদি এজন শিক্ষক যায়, 4টা ক্লাছৰ ল'ৰা ছোৱালী, সৰু সৰু ল'ৰা ছোৱালী, সেইসকলতো ইমান মানে জ্ঞানী নহয়, গতিকে খেল ধেমালি কৰি থাকে, শিক্ষা দীক্ষা নাই, গতিকে ছিংগুল টিচাৰ স্কুলবিলাক তেখেতসকলে নোট কৰক, 2জন শিক্ষক থকা প্ৰাইমাৰী স্কুলবিলাক নোট কৰি তাতে আৰু 2-4জন শিক্ষকৰ অতি সোনকালে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰক। এনেকুৱা ধৰণৰ খা খবৰবিলাক তেখেতসকলে লওক, বা আৰু যিসকল খেতি কৰি আছে, খেতিয়কে সা সুবিধা একো পোৱা নাই, খেতিয়ক কৃষকৰ আয় দুগুণী কৰিম বুলি বিজেপি চৰকাৰৰ শ্লোগান আছিল যে কৃষকসকলৰ আয় দুগুণ কৰিব তেখেতসকলে, কিন্তু কৃষকক কোনো ধৰণৰ সা সুবিধা দিয়া নাই তেখেতসকলে। এই খবৰবিলাক লওক যে কৃষকে কেনেকুৱা মূৰৰ ঘাম ভৰিত পেলাই তেখেতসকলে নিজে উপাৰ্জন কৰিছে, আকৌ সেইসকলক ইতিকিং কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়া বা বিজেপিয়ে, গতিকে সেই পৰিশ্ৰম কৰা কৃষকসকলৰ অৱস্থাৰ বুজ লওক, খবৰ লওক মুখ্যমন্ত্ৰী ডাঙৰীয়া। বাকী গাঁৱলৈ গ'লে আমি বেয়া পোৱাৰ কোনো কথা নাই, আমিতো গাঁৱতে থাকোঁ, আমি গাঁৱৰ মানুহ, গতিকে আমি গাঁৱত থাকোঁ, তেখেতসকলে আহক গাঁৱত, আৰু এই খা খবৰবিলাক লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া দুবছৰ পিছত টোপনিৰ পৰা যদিও সাৰ পাইছে, বাকী 3 বছৰ সন্মুখত আছে, কামখিনি কৰক। এতিয়া চাওক, চৰকাৰটো সৰ্বতোপ্ৰকাৰে ব্যৰ্থ হৈছে, ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন আপোনালোকে চাইছে ব্যৰ্থ, অকল অসম নহয় নেবাৰিং ষ্টেটবিলাকৰ অৱস্থা আপুনি চাইছে, আমাৰ অসমৰ মাটি কাঢ়ি লৈ আছে, মিজোৰামে লৈ আছে, নাগালেণ্ডে লৈ আছে, মেঘালয় লৈ আছে, অৰুণাচলে লৈ আছে, মিজো অসম বৰ্ডাৰত অসমীয়াক মাৰি আছে, খেদি আছে, নাগা অসম বৰ্ডাৰত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াৰ সমষ্টিত নাগাই খেদি খেদি আহি আছে, অৰুণাচলে খেদি খেদি আহি আছে, আমাৰ মাটি দখল কৰি আছে, এই এটা অৱস্থা। বাকী চুবুৰীয়া ৰাজ্য আমাৰ মুখ্যমন্ত্ৰী নেডাৰ চেয়াৰমেন তেখেতে মণিপুৰৰ কি অৱস্থা আপোনালোকে দেখিছে, আৰু অসমৰ ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন হ'ল এইটো, আপোনাৰ ল এণ্ড অৰ্ডাৰৰ দায়িত্বত থকা DIG ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈ গৈছে, চিলনী চৰে আহি তেখেতৰ মোবাইল চুৰ কৰি লৈ গৈছে, চোৰকো ধৰিব পৰা নাই, লাজত আপোনালোকৰ সন্মুখতো কিজানি ষ্টেটমেণ্ট তেখেতসকলে দিয়া নাই, এতিয়া CC কেমেৰা খাংগালি আছে যে ক'ৰবাত চুৰ ধৰিব পাৰে নেকি। DIG ল এণ্ড অৰ্ডাৰৰ যদি নিৰাপদ নহয়, গুৱাহাটীবাসী বা অসমবাসী কেনেকুৱা এটা অৱস্থাত আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি হোম মিনিষ্টাৰ হয়, এই কথা বাৰ্তাবিলাক আপুনি চিন্তা কৰক, আপুনি হায়দৰাবাদ, কৰ্ণাটক আৰু মধ্যপ্ৰদেশৰ চিন্তা বাদ দিয়ক, নিজৰ ৰাজ্যখন, আপোনাৰ ডিপাৰ্টমেণ্ট এনেকুৱা ব্যৰ্থ হৈছে, পুলিচে পইচা লৈ আছে, ঘোচ লৈ আছে, ভুল ইনফৰ্মেশ্যন দি আছে, ক'ৰবাত আপুনি 2 এজনক গ্ৰেপ্তাৰ কৰি আছে,
কিন্তু এইখিনি যথেষ্ট নহয়। এটা বিজেপির নেতা লিডারবিলাকর ফোন কল আপনার ভাইরাল হয়ে আছে যে পয়সা থেকে তকলে সিন্ডিকেট চলায় কালেকশন করে আছে, অমক এসপিক দিছে, তমক এসপিক দিছে, অমক লিডারক দিছে, তমক নেতাক দিছে, এই কথাবার্তাবিলাক চারিও ফালেরপরা মুখ্যমন্ত্রী ব্যর্থ হয়েছে। ল এন্ড অর্ডার সিচুয়েশন কক, ডেভেলপমেন্টের কথাই আপনি কক, বা চারিও ফালেরপরা তেখেতে ব্যর্থ হয়েছে। এতিয়া বা যেটু ডেলিমিটেশন কক, আপনি রাজ্যখন কেনেকে সিঙিছে একেবারে ইফালেরপরা সিফাল সিঙি, একটা সমষ্টি দৈর্ঘ্য 120 কিলোমিটার, গৌরীপুর সমষ্টি 120 কিলোমিটার দীঘলিয়া বনাইছে, মানকাছাৰ সমষ্টি বাংলাদেশ বর্ডারপরা আরম্ভ করে একেবারে চাপরলৈকে হ্যাঁ 100 কিলোমিটার দীঘলিয়া করেছে, রূপসি সমষ্টি কলগাছিয়ার ওসরেরপরা আরম্ভ করে বজালি পাঠশালালৈকে প্রায় 90 কিলোমিটার দীঘলিয়া বনাইছে। তো এই এইবিলাক কাম কাজ করে তেখেতে চারিওফালেরপরা ঘেরিছে, এতিয়া ভাবিছে যে অলপ গাঁৱত গৈ তাতে খেতিয়কে ধুনীয়া খেতি বাতি করেছে, গ্রিনারি হয়ে আছে, সেউজিয়া হয়ে আছে, এইবিলাকত গৈ অলপ যদি ভাবে যে রিল্যাক্স হয়ে আহো, তেতিয়াহলে একো লাভ নহব। সঁচা অর্থত যদি গাঁৱত গৈ গাঁৱৰ মানুহৰ অবস্থার বুজ লৈ তাৰে সমস্যাখিনি তেখেতে এড্রেছ করব বিচাৰে, তেতিয়াহলে সম্মুখত 3 বছর টাইম আছে, মোস্ট ওয়েলকাম করক। গুৱাহাটীবাসীর ওপৰত মোর মানে রহম আহে, আপনার গুৱাহাটী মহানগর গোটেই অসমৰ আমার ক্যাপিটেল সিটি, আমি গুৱাহাটীক লৈ গৌরব করো অসমবাসী, আর ইয়াতে আপনার শিক্ষিত মানুষ, ধনাঢ্য মানুষ, ধনবান মানুষ বেশিরভাগ বসবাস করে, আর সেই সকলে এনেকুৱা প্রতিনিধি নির্বাচিত করেছে। এতিয়া গুৱাহাটীবাসীয়ে বাধ্য হয়ে লিখবলগা হয়েছে যে তেখেতসকলের এমপি মিসিং, এমএলএ জন নাপায়। তো গুৱাহাটীবাসীয়ে এনেকুৱা ধরনের প্রতিনিধি নির্বাচিত করার পিছত তো ইয়াতকৈ আর বেশি কি আশা করব, গতি নির্বাচিত যেতিয়া নির্বাচন যেতিয়া আহে, যেতিয়া নির্বাচিত করে গুৱাহাটীবাসীয়ে চিন্তা চর্চা করে নির্বাচিত করা প্রয়োজন। তেখেতসকলে যদি এনেকুৱা এনে ধরনের মানুষকে নির্বাচিত করে, ইয়াতকৈ আর বেশি কি আশা করব। এতিয়া কুইন বাইদেউ খুব আরামত থাকা, কত আর এই বোকা পানি গছকি এইবিলাকত খা খবর লব, অতুল বৰা ডাঙরিয়া বয়স হল, এতিয়া দিসপুর সরকারি বাসভবনের এডাল গছর আম এটা কোনোবা লেবারে খোৱাৰ কারণে যদি পুলিশক গতাই দিব পারে, তেনেকুৱা মন মানসিকতার মানুষ আর কত গুৱাহাটীর মানুষের এই দুর্ভোগের সময়ত, পানির সময়ত, গেলা পচা এই রাস্তাবিলাকত ফুরিব চাব। গতি গুৱাহাটীবাসী যেহেতু এখেতক গুৱাহাটীবাসী এখেতকলক নির্বাচিত করেছে, এই 5 বছর তো ভুগিবই লাগিব। এটা অনাগত দিনত যদি তেখেতকলে বিচারে যে তেখেতকলক প্রতিনিধি তেখেতকলক ওসর থাকক, হ্যাঁ পানির পাইপ ফুটিলে একেবারে কিয় ফুটে এই খবর লোক, তাতে যাওক, রাস্তাঘাটবিলাক গুৱাহাটীত ঠিক করক, গুৱাহাটীত চিলনি চোর, গুৱাহাটীত বাকি যাক মানে দুরবস্থা হয়ে আছে, পানি নাই খাবলৈ, চোরর উৎপাত, হ্যাঁ ডকাইতর উৎপাত, এইসব যদি বা আমার মহিলা সকল নিরাপদ নহয়, এইসব সমস্যার পর যদি গুৱাহাটীবাসী পরিত্রাণ পাব বিচারে, তেতিয়াহলে যোগ্য বিজ্ঞ ব্যক্তি সকলক, ভাল মানুষক, অনেস্ট মানুষক গুৱাহাটীবাসী নির্বাচিত করক। মই এমাজোৰা অসমত নাছিলোঁ, এতিয়া কি চলি আছে পলিটিকেল খা খবৰখিনি ইমানখিনি মই এতিয়াও খবৰ লোৱা নাই, মই হজৰ জাৰ্ণিত আছিলোঁ, মাত্র আহি পাইছোঁ অসমত, গতিকে এই খা খবৰখিনি ভালদৰে লৈ আপোনালোকক জলাম। বাকি থাকিল দিল্লীত বিজেপি আহিব নালাগে, বিজেপিৰ বিৰুদ্ধে যদি কোনো মৰ্চা হৈ আছে ভাল কথা, হ'ব লাগে, ষ্ট্ৰংলি হ'ব লাগে, বিজেপিৰ বিৰুদ্ধে ফাইট হ'ব লাগে, কাৰণ বিজেপিৰ হাতত আমাৰ ৰাষ্ট্ৰখন নিৰাপদ নহয়, বিজেপিৰ হাতত আমাৰ ৰাষ্ট্ৰৰ ইকনমি ছেভ নহয়, বিজেপিৰ হাতত আমাৰ ডেম'ক্ৰেচি ছেভ নহয়, বিজেপিৰ হাতত আমাৰ ঐক্য সংহতি ভাতৃত্ববোধ আমাৰ সুৰক্ষিত নহয়, আমাৰ সংবিধান সুৰক্ষিত নহয় বিজেপিৰ হাতত, গতিকে বিজেপিক বিদায় দিয়াৰ কাৰণে যদি কোনো মৰ্চা হৈ আছে, কিবা হৈ আছে, ভাল কথা, সেইটোতো মই ভাল বুলি ক'ম। আর বাকি থাকিল যে আমার স্থিতি কি হব, আমি তো বিজেপি বিরোধী সদায় যুঁজি আছো, এতিয়াও যুঁজি থাকিম, কাবার লগত থাকিলেও বিজেপির বিরুদ্ধে যুঁজ হব, অকলে থাকিলেও বিজেপির বিরুদ্ধে যুঁজ হব, বিজেপির বিরুদ্ধে যুঁজ চলি থাকিব, এইখিনি কথা।